নলবাৰী কৰ্মচাৰী ভৱনত নলবাৰী জিলাৰ কৰ্মৰত আৰু অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰীসকলৰ এখন গুৰুত্বপূৰ্ণ সভা। 2013 চনত পাদেশীকৃত শিক্ষক কৰ্মচাৰীসকলৰ পেঞ্চন গ্ৰেচুইটি সম্পৰ্কে বিশদভাৱে আলোচনা কৰা হয়। 14 তাৰিখৰ আগত সমস্যা সমাধান নকৰিলে 15 আগষ্টৰ পৰা গণতান্ত্ৰিকভাৱে আন্দোলন কাৰ্যসূচী ঘোষণা কৰাৰ হুংকাৰ। এই সভাত সভাপতিত্ব কৰে শ্ৰী ধৰণীধৰ তামুলী আৰু সভাৰ আঁত ধৰে সম্পাদক শ্ৰী কন্দৰ্পেশ্বৰ শৰ্মাই। সভাত জালুকবাৰী বিধানসভা সমষ্টিৰ শ্ৰী টংকেশ্বৰ লহকৰ, তৈনুৰ আলী, কমলেশ্বৰ তালুকদাৰ, আলী আহমেদ, নগেন দাস, কুমুদ বেজবৰুৱা, নগেন বৰ্মন আদি শিক্ষকসকল উপস্থিত থাকি বক্তব্য ৰাখে। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, DA365। বাকী জিলা আমি সমিতিবিলাককো আমি এটা দায়িত্ব অৰ্পণ কৰিম। আমি পাৰাখিনি ইতিমধ্যে জনাইছোঁ। আমাৰ এলিমেণ্টেৰী লেভেলত যিখন অৱসৰপ্ৰাপ্ত কৰ্মচাৰী শিক্ষক মঞ্চ আমাৰ গঠন হৈছে কমিটি, এই কমিটিখনৰ জৰিয়তে আমি ইতিমধ্যে বিভিন্ন জিলাত এই কথাখিনি অৱগত কৰা হৈছে আৰু তেখেতসকলে আমাৰ এই সমস্যাখিনিৰ ক্ষেত্ৰত গুৰুত্ব দিছে। আমি আশাবাদী যে তেখেতসকলে আমাৰ লগত আহিব, আহি আমি পৰৱৰ্তী আমি 25 জুলাইত হ'বলগীয়া কাৰ্যনিৰ্বাহকখন আমি যাতে অধিক শক্তিশালী ৰূপত কমিটিখন গঠন কৰি আমি পৰৱৰ্তী সময়ত আমাৰ সমস্যা সমাধানৰ ক্ষেত্ৰত যিটো আমি ব্যৱস্থা ল'ব লাগে আমি চৰকাৰৰ ওচৰত আমি তাৰ আমাৰ কাৰ্যসূচী ৰূপায়ণ কৰি আমি দেখুৱাই দিব লাগে যে আমি OPS হয়। ঠিক আমি যি NPS নহয় তাৰ এটা ৰিজাল্ট তাৰমানে চৰকাৰক যাব লাগে আৰু এইটো যোৱাৰ পিছত নিশ্চয় চৰকাৰে এই বিষয়ে আমাক নিশ্চয় এটা সঁহাৰি জনাব। আৰু যি নলবাৰী জিলা কৰ্মচাৰী ভৱনত আমাৰ নলবাৰী জিলাৰ কৰ্মৰত শিক্ষক আৰু অৱসৰপ্ৰাপ্ত শিক্ষক সকলো গোট হওক একগোট হওক হৈ সভাখন অনুষ্ঠিত কৰোঁ। ইয়াত আমাৰ অৱশ্যে 3টা সংগঠন লগ হৈছোঁ। এই অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী সন্থাৰ সৌজন্যতে এই সভাখন হয়। উদ্দেশ্য আমি একত্ৰিত হ'ব লাগে, সকলো একত্ৰিত হৈ আমাৰ যি দাবী আছিল পেঞ্চন আৰু গ্ৰেচুইটিৰ ক্ষেত্ৰত, এই পেঞ্চন আৰু গ্ৰেচুইটি অহা 14 আগষ্টৰ ভিতৰত যদি আমাক চৰকাৰে কোনো ধৰণৰ এই সম্পৰ্কত সঁহাৰি নিদিয়ে, কাৰণ আমি আগতে অৱস্থান ধৰ্মঘট কৰিছোঁ, বিভিন্ন দাবী দুবাৰে আমি বিভাগীয়ভাৱে লাগি আছোঁ, কিন্তু এতিয়ালৈকে আমাৰ কোনো ধৰণৰ সঁহাৰি দিয়া নাই। আমি 14 আগষ্টৰ ভিতৰত এই সঁহাৰিটো যদি নিদিয়ে তেনেহ'লে 15 আগষ্টৰ ৰাতিপুৱাৰ পৰা আমি অৱস্থান অনশন কাৰ্যসূচী লওঁ আৰু তাৰ পিছে পিছে পৰ্যায়ক্ৰমে আমি বিভিন্ন ধৰণৰ কাৰ্যসূচী ল'বলৈ বাধ্য হৈছোঁ বা আজি সিদ্ধান্ত ল'বলৈ আমি ঠিক কৰিছোঁ। আৰু আজিৰ